নমস্কাৰ প্ৰিয় বন্ধুসকল, আপোনালোকক ইতিমধ্যে গম পাইছে মই গছৰ ছাঁত আছোঁ। মোৰ দোকানৰ ফ্ৰণ্টত মানে দোকানৰ আগত এক সুমধুৰ গছে প্ৰাণ পাই উঠিছে। ইয়াত এই গছখনক আমি সকলোৱে ৰক্ষণাবেক্ষণ দিছোঁ, আৰু কাৰণ প্ৰাকৃতিৰ ভাৰসাম্য ৰক্ষা কৰে এই গছে আপুনি সকলোৱে জানো এই গছত আছে মানৱ জীৱনৰ, এই জীৱকুলৰ জীৱন। এই গছত আছে জীৱকুলৰ জীৱন, আৰু সেউজী ধাৰাই প্ৰাকৃতিৰ ভাৰসাম্য ৰক্ষা কৰি আছে, আমি সকলোৱে জানো। সেইকাৰণে কৈছোঁ, গছক সকলোৱে সন্মান কৰক, মানক, পূজা কৰক। এজোপা গছ কাটিলে আপুনি 100জোপা গছ লগোৱাৰ চিন্তা কৰক, কাৰণ গছ হৈছে মানুহৰ প্ৰাণ। যি গছৰ পাতৰ পৰা যিটো আমি উশাহতে যিটো অক্সিজেন আমি গ্ৰহণ কৰোঁ, সেই অক্সিজেনটো এই গছৰ পাততেই সৃষ্টি হয়, সেই গছে আমাক দিয়ে। গতিকে চাওক গছ কিমান মূল্যৱান সম্পদ। গতিকে সেইকাৰণে কৈছোঁ, গছক আমি সকলোৱে সুৰক্ষিত কৰোঁ আৰু সুৰক্ষা প্ৰদান কৰোঁ। এই সেউজী ধাৰাৰ বুকুক সকলোৱে যাতে আমোল মোলাই থাকক, আৰু সেউজীয়াই হৈছে আমাৰ পৃথিৱীৰ সেউজীয়া পৰিৱেশে পৃথিৱীৰ ভাৰসাম্য ৰক্ষা কৰিছে। এই সেউজী পৰিৱেশে তাৰে মই কামনা কৰিছোঁ। সকলো প্ৰিয় বন্ধুসকল, এজোপা গছ কাটিলে গছটো লাগিবই, আৰু ঘৰত বিভিন্ন ধৰণৰ কামত আমাক গছৰ প্ৰয়োজন হয়। কাঠৰ পৰা আদি কৰি সকলোখিনি মানৱ জীৱনত এই গছৰ লাগতিয়াল। গছ কাটে মানুহে, প্ৰয়োজন সাপেক্ষে গছ কাটে, কিন্তু এজোপা গছ এজোপা গছ যদি আপুনি কাটে, তেন্তে আপুনি সেই এজোপা গছৰ কাৰণে আপুনি 10জোপা গছ লগোৱাৰ চিন্তা কৰি গছটো কাটিব। মই তাৰে কামনা কৰিছোঁ। ধন্যবাদ।